গোলাঘাট জিলাৰ স্ত্ৰী শিক্ষাৰ অন্যতম অনুষ্ঠান। হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয় 1969 চনতে প্ৰতিষ্ঠা হৈছিল। প্ৰথম অৱস্থাত মহাবিদ্যালয়খনৰ নাম আছিল গোলাঘাট ছোৱালী মহাবিদ্যালয়। পিছত গোলাঘাটৰ এজন প্ৰখ্যাত ব্যৱসায়ী আলোকচন্দ্ৰ বৰবৰাদেৱে তেখেতৰ মাতৃৰ স্মৃতি চিৰযুগমীয়া কৰিবৰ কাৰণে সেই সময়ত 75,000 টকা মহাবিদ্যালয়লৈ অনুদান আগবঢ়াইছিল আৰু তাৰ পাছৰে পৰাই মহাবিদ্যালয়খনৰ নাম হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয় নামে জনাজাত হৈছিল। এই মহাবিদ্যালয়খন ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত 1978 চনত অন্তৰ্ভুক্ত হৈছিল আৰু UGC 2F আৰু R13B ৰিকগনিশ্যন পাইছিল। প্ৰথমতে যদিও কলা শাখাত আৰম্ভ হৈছিল, কালক্ৰমে আহি আমাৰ 2018 আৰু 2019 বৰ্ষৰ পৰা ইয়াত বিজ্ঞান শাখা আৰম্ভ কৰা হৈছিল। প্ৰথমতে আমি উচ্চতৰ মাধ্যমিকৰ শ্ৰেণী আৰম্ভ কৰিছিলোঁ, কিন্তু সেই সময়তে অসম চৰকাৰে আমাৰ মহাবিদ্যালয়খনক ডিগ্ৰী পৰ্যায়ৰ এখন মহাবিদ্যালয় হিচাপে ঘোষণা কৰিছিল আৰু লেবৰেটৰীৰ কাৰণে আৰ্থিক অনুদান আমাক দিছিল। আৰু বৰ্তমান হায়াৰ ছেকেণ্ডেৰী দুটা বেষ্ট ছায়েন্সৰ ইয়াৰ পৰা ওলাই গৈছে আৰু কলা শাখাটো আমাৰ যথেষ্ট সুনাম আছে, ৰিজাল্ট খুবেই ভাল। আমাৰ লাষ্ট ইয়েৰ্ছত বহুসংখ্যক ছাত্ৰীয়ে প্ৰথম বিভাগ পাইছে। যোৱা বছৰ সৰ্বোচ্চ 95 গৰাকী ছাত্ৰীয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে। কলা শাখাৰ স্নাতকৰ উপৰিও মহাবিদ্যালয়ত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনৰ দূৰশিক্ষা সংসদৰ 6টা বিষয়ত স্নাতকোত্তৰ শ্ৰেণীও আছে, তাতো বহুতো ছাত্ৰীয়ে অধ্যয়ন কৰি আছে। খেলা ধূলাৰ উপৰিও আমাৰ মহাবিদ্যালয়ত অন্য কিছুমান সুবিধা উপলব্ধ আছে। ইয়াত আমি ছাত্ৰীৰ কাৰণে ছেল্ফ ডিফেন্স বা বিভিন্ন ছেমিনাৰ, লাইফ স্কিলৰ বক্তৃতা অনুষ্ঠান, ৰাষ্ট্ৰীয় পৰ্যায়ৰ আলোচনা চক্ৰ আমি অনুষ্ঠিত কৰি থাকোঁ আৰু বৰ্তমান লকডাউনৰ পৰিপ্ৰেক্ষিতত আমি ইয়াত কেইবাখনো ৱেবিনাৰ পাতিছোঁ ছাত্ৰ ছাত্ৰীৰ কাৰণে, ছাত্ৰ ছাত্ৰীৰ মানসিক বিকাশৰ কাৰণে। গতিকে সকলোফালে মহাবিদ্যালয়খন আমি আগবঢ়াই নিবলৈ চেষ্টা কৰিছোঁ আৰু সেইমতে বহুখিনি আগবাঢ়িছে। বিশেষকৈ আমাৰ যিবিলাক অনলাইন ট্ৰেঞ্জেকশ্যন সেইবিলাক আমি ছফ্টৱেৰৰ যোগেদি কৰোঁ। মহাবিদ্যালয়ত কোনো ইয়াত আমি কেচ গ্ৰহণ নকৰোঁ। অনলাইনতে ফৰ্ম ফিল আপৰ পৰা ধৰি ৰেজিষ্ট্ৰেশ্যন সকলোবিলাক কাম আমি কৰোঁ আৰু তাৰোপৰি আমি আমাৰ যিটো নিৰ্বাচন সেইটো আমি ছফ্টৱেৰতে আমি কৰি আহিছোঁ যোৱা 4 বছৰে, গতিকে সুন্দৰকৈ চলি আছে। আৰু আমাৰ মহাবিদ্যালয়ৰ তাৰ লগতে আমাৰ যিটো লাইব্ৰেৰী যথেষ্ট কিতাপ আছে ইয়াত ছাত্ৰ ছাত্ৰীৰ কাৰণে। আমি ৰুচাৰ গ্ৰান্টৰ পৰা প্ৰায় 15 লাখ টকা পাইছোঁ, তাৰে আমি যথেষ্ট কিতাপ ক্ৰয় কৰিছোঁ। আৰু আমাৰ এটা সুন্দৰ হাইটেক জিম আছে আৰু বেডমিণ্টন কোৰ্টো আমাৰ 2খন আছে, এটা ডাঙৰ ইনড'ৰ ষ্টেডিয়াম আছে আৰু এখন সুন্দৰ পথাৰ আছে ইয়াত। তাৰ 45 বিঘা মাটিৰে পৰিবেষ্টিত এক সুন্দৰ কেম্পাছ। গতিকে আমাৰ যি প্ৰতিষ্ঠা দিৱস আগন্তুক আহি আছে 25 আগষ্টত আমি অনুষ্ঠিত কৰিম আৰু আশা কৰিছোঁ ইয়াৰ লগত জড়িত শুভাকাংক্ষীসকলে সেইদিনা আমাক আমাৰ ইয়াত আহি আমাক আশীৰ্বাদ দিলে আৰু মহাবিদ্যালয়খনৰ উন্নতিৰ কাৰণে আমাক দিহা পৰামৰ্শ দিব, সেইখিনিকে মই আজি কামনা কৰিছোঁ এই মুহূৰ্তত। গতিকে আশা কৰিছোঁ যাতে সুন্দৰভাৱে আমি প্ৰতিষ্ঠা দিৱসটো উদযাপন কৰিব পাৰোঁ। ধন্যবাদ। আজিৰ এই শুভ খেলত সেই ত্যাগী বীৰ মহানুভৱতাসকলক সুস্বাগত জনালোঁ, যিসকলৰ ত্যাগ, মহানুভৱতা আৰু অপ্ৰাণ প্ৰচেষ্টাৰ ফলত 1969 চনৰ 25 আগষ্ট তাৰিখে অৰ্থাৎ আজিৰ দিনটোত আমাৰ গোলাঘাট জিলাৰ অন্যতম আগশাৰীৰ নাৰী শিক্ষানুষ্ঠানৰ অধ্যক্ষ হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ে প্ৰতিষ্ঠা লাভ কৰিছিল। আজিৰ এই প্ৰতিষ্ঠা লগ্নতে সেইসকল মহান মনীষীক স্মৰণ কৰি মহাবিদ্যালয়ৰ লগত জড়িত প্ৰতিগৰাকী নৱপুৰণি সদস্য সদস্যালৈ মোৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু শুভকামনা জনাওঁ। আমাৰ হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ে সদায় আগশাৰী হৈ থাকক, সদায় জিলিকি থাকক আৰু চিৰসেউজী হৈ থাকক, তাৰে কামনাই। জয়টো হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়, জয়।